Hey guys, good morning and welcome back to my YouTube channel. কি খবৰ আপোনালোকৰ? মোৰ ভালেই বাৰু। আজি ব্লগটো ষ্টাৰ্ট কৰি দিছোঁ ৰাতিপুৱা। মই শুই উঠি চুপ খালোঁ, টমেট' চুপ উইথ ব্ৰেড ক্ৰাম্ছ, বহুত ভাল লাগিল খাই। তো আজি ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ মানে মোৰ ফ্ৰেণ্ডছ দুটা আহিব। একচুৱেলি মোৰ ছিনিয়ৰ্ছ হয় কিন্তু থাকোঁ ফ্ৰেণ্ডছ নিচিনা, কাৰণে ফ্ৰেণ্ডছ বুলিয়ে কৈ দিছোঁ আৰু। তো তাৰ ভিতৰতে এজন মানে আহমেদাবাদ যাব, তো মই মানে তাক ইনভাইট কৰিলোঁ মোৰ ঘৰত। ক'লোঁ যে আৰু বিৰিয়ানী বনাব মানে মায়ে, তো মই ইনভাইট কৰিলোঁ তাক। তো আপোনালোককো বিৰিয়ানী বনোৱা ৰেচিপিটো মই শ্বেয়াৰ কৰিম। তো এই ভিডিঅ'টো স্কিপ নকৰাকৈ একদম চাই যাব, তেতিয়া গম পাব। আৰু বেলেগ ছাউণ্ডৰ কাৰণে চৰি, কাৰণ যেতিয়াই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তেতিয়াই কিবা নে কিবা ছাউণ্ড আহি যায়, নহ'লে ছাউণ্ড নাহে। চ' এডজাষ্ট কৰিলোঁ বাৰু। তো ভিডিঅ'টো চাই যদি ভাল পায় লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু এটা কথা, কোনে কোনে মোৰ ইনষ্টাগ্ৰাম আইডি বিচাৰি পোৱা নাছিলে, মই ছাইডত লগাই দিম, আপোনালোকে চাই ল'ব, হেল্প হ'ব অকণমান। মোক অলপমান ডিফাৰেণ্ট পাইছেনে, মানে নৰ্চ পিন পিন্ধি আছোঁ, এইটো মোক প্ৰি বাৰ্থডে গিফ্ট দিছে মায়ে মানে এডভান্স। মোৰ অলৰেডি তিনিটা আছে, সেইবোৰ মানে ৰিং হয় আৰু মই ৰিং পিন্ধি ভাল নাপাওঁ, বেছি শকত পিন্ধি ভাল নাপাওঁ মানে, সেইকাৰণে একদম চিম্পল লাগিছিলে এনেকুৱা। চ' সেয়ে পালোঁ আৰু, তো আপোনালোকক দেখাই দিছোঁ। এয়া আপোনালোকক স্নেক প্লেনটো দেখাই দিছোঁ যে কিমান দীঘল হৈছে। মই আনিছিলোঁ দুটা, এতিয়া চাৰিটা পাঁচটা হ'বলৈ হ'ল, কিন্তু বিৰাট দীঘল হৈছে। এয়া মানি প্লেণ্ট, এইটোও সৰু আছিল। এয়াই দেখালোঁ, বাকীবোৰতো আপোনালোকক আগৰ ভিডিঅ'ত দেখুওৱা হৈছিলেই। লেটাৰ দেট ছেম ইভিনিং, চ' সেতি আহি পাই গ'ল। তো মই ইয়াতে ব্ৰেড, চিজ ব্ৰেড ৰেডি কৰিছোঁ। তো তাৰ কাৰণে প্ৰথমতে মই ব্ৰেড লৈ লৈছোঁ, তাত ছেজন চাটনি লগাই ল'লোঁ, তাৰপাছত মই মজৰেলা চিজটো দি দিছোঁ, আৰু মই এতিয়া অৰিগেনো অকণমান স্প্ৰিংকল কৰি দিম, তাৰপাছত চিলি ফ্লেক্স অকণমান দি দিম। মই এনেকুৱা দেখাই দিছোঁ কাৰণ এটা হাতে দি মই দি দেখাব পৰা নাই, চ' মই অলপ অলপকৈ দেখাই দিছোঁ, এয়া হৈ গ'ল। তাৰপাছত চকলেট মিল্কশ্বেক বনাইছিলোঁ, যোনটো ৰেচিপি অলৰেডি আপোনালোকৰ লগত শ্বেয়াৰ কৰা আছে, আপোনালোকে গৈ চাই ল'ব, মই ডিস্ক্ৰিপশ্যনত দি দিম লিংকটো। চ' এয়া শুভম যাবগৈ, কালি যাবা হয়নে? নাহাই কৈ দিয়া, ক'ত যাবা? এয়া এম ডি, হাই কৈ দিয়া, স্বামী কথা পাতিলোঁ অলপ, তাৰপিছত লগ পাই আছোঁ। অলপমান গেম খেলিলোঁ, লুডু খেলিলোঁ, আৰু ইয়াত মানে এটা চেলেঞ্জ ৰখা হৈছিলে যে যোনে হাৰিব সি গান গাব লাগিব। চ' শুভমে হাৰিছিলে, সি বেলেগ লাষ্ট কৰিছে আৰু ভিডিঅ' কৰিব পৰা নাই, কিন্তু মই ভবা নাছিলোঁ যে সি গান গাব, কিন্তু গান গালে, আপোনালোকক দেখাব পৰা নাই কাৰণ সি নিদিয়ে ভিডিঅ'টো আপলোড কৰিবলৈ। তো গেম খেলি খেলি আমি পিজ্জাও খাই আছিলোঁ, এম ডি আহোঁতে লৈ আহিছিলে, আৰু শুভমে গান গোৱাটো ৰেকৰ্ড কৰিবৰ কাৰণে ট্ৰাই কৰিছিলোঁ। এয়া বিৰিয়ানীৰ কাৰণে পিঁয়াজ ভাজি থৈ দিছে, এনেকুৈ গল্ডেন ব্ৰাউন টাইপ কৰিছে, মোৰ কাৰণে ৰোৱাতে ৰোৱাতে অলপমান বেছিয়ে ফ্ৰাই হৈ গ'ল, কাৰণ মই কৈ থোৱা আছিলে যে ভিডিঅ' বনাম বুলিকে। চ' আহক এতিয়া বিৰিয়ানী বনোৱা ৰেচিপিটো ষ্টাৰ্ট কৰোঁ। এতিয়া চিকেনটো মেৰিনেট কৰি থৈ দিব, তাৰ কাৰণে প্ৰথমতে আদা আৰু নহৰু পেষ্ট দি দিছে, তাৰপাছত দিব হালধি পাউডাৰ, তাৰপাছত দিব ৰেড চিলি পাউডাৰ। এতিয়া দিছে ইয়াত বিৰিয়ানী মচালা, আপোনালোকে ঘৰতো মচালাটো বনাব পাৰে, কিন্তু আমাৰ আছিল অলৰেডি অনা, সেইকাৰণে সেইটোৱে দি দিছে। এতিয়া দিছে নিমখ, তাৰপাছত দিছে ধনিয়া পাউডাৰ। এতিয়া ভালকৈ মিক্স কৰি ল'ব, এইটো বহুত চিম্পল ৱেত বনাইছে দেই। মিক্স কৰি অলপমান দেৰি কাৰণে মেৰিনেট কৰি ফ্ৰিজত ৰাখি দিব, আৰু ভাজি থোৱা পিঁয়াজটো মানে দিবলৈ পাহৰি গৈছিলে কাৰণে এতিয়া দি দিছে, গোটেইখিনি নহয় অলপমান। এতিয়া চিকেনখিনি ফ্ৰাই কৰি ল'ব ভালকৈ। চ' ইয়াত তেল গৰম কৰা আছিলে, এতিয়া দি দিছে, এতিয়া অলপমান টাইম ইয়াত থ'ব, এনেকৈ মিক্স কৰি থাকিব লাগিব আৰু দুমিনিট ৰাখি ঢাকোনটো লগাই মজাই ল'ব লাগিব যেতিয়ালৈকে তেলটো উপঙি নাহে। আৰু যোনে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়া ছাবস্ক্ৰাইব কৰি দিব, আৰু ছাইডৰ যোনটো বেল আইকন আছে সেইটো হিট কৰি দিব, তেতিয়া মোৰ ন'টিফিকেশ্যন আপোনালোকে অট'মেটিকলি পাই যাব। ইয়াত চিকেনটো এতিয়া হৈ গ'লে এইটো ছাইডত ৰাখি দিব,
তাৰ পাছত আমি চাউলৰ যোনটো প্ৰচেছৰ হেতু ষ্টাৰ্ট কৰিম হেতু মানে ইমান লং প্ৰচেছ কৰা নাই যোনটো 80% কুক হ'ব লাগে তাৰ কাৰণে ওয়েট কৰি থকা নাই মায়ে এটো শর্টকাট কৰিছে প্ৰেছাৰ কুকাৰত এটা সিটি মৰাই দিছে চাউলটো বহুত দীঘলৰ বহুত টেষ্টি তাৰ পাছত ইয়াতে ঘি লৈছে ঘিটো মাষ্ট ইম্পৰ্টেণ্ট হেতু দিবই মানে বহুত বেছি ধুনীয়া আহে গোন্ধটো তাৰ পাছত চাউলটো দি দিব অলপমান ডাটকৈ লেয়াৰিং কৰিছে যাতে তলত লাগি নধৰে এতিয়া চিকেনখিনি ইয়াত দিব ইয়াত গোটেইখিনি চিকেন দি নিদিয়ে তাত আমি দুটা লেয়াৰিং কৰিম আপোনালোকৰ ইচ্ছা আপোনালোকে যেটা লেয়াৰিং কৰিব বিচাৰে দুটা তিনিটা আমি দুটাহে কৰিম ইয়াত তো ইয়াত অলপমান চিকেন ফাৰ্ষ্টত দি ল'ব তাৰপাছত ফুড কালাৰ ইউজ কৰিছোঁ আমি অৰেঞ্জ আৰু গ্ৰীণ এইটো বহুত ভাল লাগে চাবলৈ চ' অলপমান অলপমান দি দিছে ছাইডত তাৰপাছত এতিয়া ফ্ৰাইড অনিয়নখিনি দি দিছে ওপৰত অলপমান তাৰপাছত আকৌ চাউল দি গোটেইখিনি ভালকৈ স্প্ৰেড কৰি ল'ব এতিয়া বাকী যিখিনি চিকেন আছিলে ইয়াত গোটেইখিনি দি দিব তাৰপাছত আকৌ ছেম থিং সেই অনিয়নখিনি দি দিব অলপমান তাৰপাছত গোটেইখিনি স্প্ৰেড কৰি দিব চাউল দি কালাৰবোৰ এড কৰি দিব যিখিনি বাছিলে অৰেঞ্জ আৰু গ্ৰীণ আপোনালোকৰ ইচ্ছা আপোনালোকে যি কালাৰ পচন্দ কৰে আপোনালোকে সেইটো দিব পাৰে কিন্তু বিৰিয়ানীত অৰেঞ্জ আৰু গ্ৰীণটোহে ভাল লাগে তাৰপাছত ইয়াত আকৌ ফ্ৰাইড অনিয়নখিনি দি দিব অলপমান তাৰপাছত ধনিয়া দি দিছে পদিনা থাকিলে আপোনালোকে পদিনা দি দিব তাৰো স্মেলটো বহুত ধুনীয়া আহে কিন্তু নাছিলে কাৰণে দিয়া নহ'লে আৰু এতিয়া এইটো দমত দি দিব অলপমান ঘিউ দি দিছে দেই ঘিউ আপোনালোকে দিব মিছ নকৰিব এইটো তাৰপাছত আমি ৰাইচ কুকাৰত দি দিছোঁ আপোনালোকে চচতো দিব পাৰে এয়া হৈ গ'ল আৰু বহুত বেছি টেষ্টি আছিলে খাবলৈ আৰু দেখাত একদম ৰেষ্টুৰেণ্ট নিচিনা লাগিছে আপোনালোকে ট্ৰাই কৰিব কৰি ভাল হ'লে মোক জনাব কমেণ্টত কেনেকৈ লাগিছে শুভম